বন্ধুসকল, অসমত এক প্ৰকাৰৰ এয়া প্ৰতিযোগিতাহে যেন চলিছে। যোৰহাট, গোলাঘাট, বঙাইগাঁৱৰ পিছত এইবাৰ আকৌ এগৰাকী টিংখাঙৰ বোৱাৰীৰ বাগানত নিলজ্জ ঘটনাৰ কাণ্ডই আকৌ জোকাৰিছে সমগ্ৰ অসমেই। আমি সৌ হৈ টিংখাঙ এনেই আহিছোঁ আমি ইয়াত আহি এইটো কৰিছে, এইটো গোটেই খোলা আছে আপুনি হে আহিছে নহয়। এইটো এইবোৰ কি হয়, এইবোৰ কি হয় হে এইবোৰ কি হয়, ৰ পুলিচত দিম, এটা পুলিচত দিম, ৰ ৰখক চাই আহিছোঁ। অথনি সেই তাৰপৰা নামি কেনে আমাৰ বগান সেইটো অ ৰ বুঢ়া চুদা তো ইমান চক মিলিছে নি, বগানৰ মাজত কাম কৰি আছে ন? আপোনাৰ নাম? মোৰ নাম ৰংগে হাত ধৰিছো আমি সৌ হৈ ইয়াত কেলে কি কৰিছে, এনেই আহিছোঁ আমি ইয়াত আহি এইটো কৰিছে, এইটো গোটেই খোলা আছে আপুনি আহিছে নহয়। এইটো এইবোৰ কি হয়, এইবোৰ কি হয় হে এইবোৰ কি হয়, ৰ পুলিচত দিম, এফালে এটা পুলিচত দিম, ৰ ৰ ৰখক চাই আহিছোঁ। অথনি সেই তাৰপৰা নামি কেনে আমাৰ বগান সেইটো অ ৰ বুঢ়া চুদা তো ইমান চক মিলিছে নি, বগানৰ মাজত কাম কৰি আছে ন? আপোনাৰ নাম? মোৰ নাম আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।